শু এইকেইটা মানে হাঁহ পোৱালিকেইটা একদম মানে শান্তি নাই আৰু দেই, ঘৰত মানে নিশ্চয়কৈ নাথাকে আৰু, একদম বাৰীলৈ পোনাব দেই, চিধাই বাৰীলৈ পোনাব আৰু, মেলিবই নোৱাৰি, চিধাই মানে একেবাৰে বাৰীলৈহে পোনাব। চু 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 গৈছেনে গৈছেনে এইকেইটা আকৌ ঘৰতে গঁৰালত থৈ দি পেলাই আকৌ তুঁহো নাই নহয়, দানাও নাই, নহ'লে আৰু ঘৰতে গঁৰালতে থলোহেঁতেন, চৰিবলৈকে সেইকাৰণে মেলি মেলি পঠিয়াই দিওঁ আৰু কেঁচু চেঁচু খাবলৈ বুলিয়ে। তেনেকৈ মানে মেলি মেলি দিওঁতে এটা এটাকৈ মানে গোটেইবোৰ শেষ হৈছে আৰু, কালিহে তেনেকৈ এটা পোৱালি খেয়ালেই, কুকুৰেই খালেনে নেউলে খালেনে কি বুলি কয় চিলনীয়ে ধৰিলে নেকি, আকৌ ক'ব নোৱাৰি নহয়, ডাঙৰ ডাঙৰ চিলনীবোৰ যিহে উৰি উৰি ফুৰে, গোটেই পোৱালিকেইটা মানে একদম শেষ কৰিব আৰু, অকল চাৰিটা আছেগৈ, বাকী দহটা আছিলে ছটা তেনেকৈ হেৰালেই, গোটেইবোৰ মানে হেৰাইছে আৰু দেই, হাঁহ পোৱালিবোৰ একদম মানে লুটিছেহে, মানুহটোকে কৈ পিনি দানাকে উনোৱাম আৰু ৰতনৰ মিলৰ পৰা, নহ'লে গোটেই হাঁহ পোৱালিকেইটা হেৰাব আৰু দেই, ঘৰতে বান্ধি মেলি কি বুলি কয় গঁৰালত সোমোৱাই পিনি তোহকে দিব পাৰিম ৰতনৰ মিলৰ পৰা আনি পিনি, ইমান কষ্টে তুলিছোঁ এইকেইটা সঁচ মাৰিব নোৱাৰি পায়, সঁচলে তুলিছোঁ আৰু চাৰিটি আছেগৈ, গোটেইসোপা শেষ হ'ব আৰু, মুৰ্গী সোপাটো মৰিলেই বেমাৰ লাগি পিনি, একদম মানে নহৈছে আৰু দেই, যাওঁ পাই লৈ মেলি যাওঁগৈ আৰু। অ' জলফাই কোনফালে যাওঁ হয়নে, অঁ এইটো কেনিও নাযাওঁ হেৰু, এই হাঁহ পোৱালিকেইটা নিবলৈ আহিলোঁ আকৌ, অকল মানে হেৰি মেলি দিলে বাৰীতে সোমাইহে আৰু, মই বোলে লৈ আনোগৈ পাই, গোটেই চিলনি নেউল বোলো গোটেইবোৰে নিব আৰু, নি নি গোটেইবোৰ শেষ শেষ কৰিলে নহয়, মই বোলো চাৰিটিকে আছেগৈ আৰু, এইকেইটা বোলো শেষ কৰিব নোৱাৰি, যাওঁ বোলো লৈ আনোগৈ আৰু, তেনেকৈ আৰু, হয়তোন পাই পাব পাব, সেইভাগৰ আকৌ হাঁহ পোৱালিকে পুহিছোঁ আৰু, মই সেইবোৰ পঢ়ি চালোঁ নহ'লে দিয়ক, কি বাতৰি কাকতে চিলা বনাই থৈছো, ওৰাংগাবৈ পথাৰতে আৰু বতাহ দি আছে নহয়, কথা যে কয় আৰু দেই আপুনি, এতিয়া বা বুঢ়ী বয়সত বা আমি বা পথাৰত বা চিলা ওৰামগেনে, নাযাওঁ আই, এই ল'ৰাটোকে এখন বনাই দিলোঁ আৰু বাতৰি কাকতে, বোলে মা বোলে চিলা এখন বনাই দেচোন, মই বোলো ল' তেতিয়াহ'লে বোলো বনাই মেলি দিওঁ আৰু, সেই বনাই দিলোঁ, পথাৰতে উৰুৱাই আছে কেবাও, মই নাযাওঁ দেই, দহনি জাতি কথা যে কয় আৰু, কিহা আকৌ বুঢ়ী বয়সত তামুকটো তামুকটো, চিলা উৰালে হয় আৰু, মই যে কালি উৰালোৱে, গোটেইখন ফাটি থাকিলে নহয় মাজতে, আকৌ এখন বনাই ল'লোঁ বাৰু, যাওঁবই নহ'লে, কিমান ভাল লাগে চিলা উৰাই পিনি, মই যে আগৰ পাওঁ দেই, এই ফাগুনৰ মাহত মানে মই আৰু চিলা উৰাওঁৱে আৰু, গোটেই গছৰ পাতবোৰ সৰে বতাহ দি থাকে, কিমান যে ভাল লাগে হয়নে, মিছা ক'লে কি হ'ব পটপটি বাইদেউ, এই ময়ো আগতে উৰাওঁ নহয়, এই দৌতিকে বনাই দিবলৈ কওঁ আৰু, ফাগুনৰ মাহ সোমোৱাৰ লগে লগে মানে গোটেই মাহটো আৰু চিলাকে উৰাই ফুওঁ আৰু, বতাহ দি থাকে যে গোটেই পাতবোৰ সৰে আৰু একদম ফাগুনৰ সৰা পাত, ইমান ভাল লাগে পাই, আগৰ দিনবোৰ যে সঁচাকৈ কিন্তু দেই কিছু ধুনীয়া আছিলে আকৌ, এতিয়া সেইবোৰ দিন নাই আৰু, গোটেই বজাৰত ডাঙৰ ডাঙৰ চিলা এইবোৰ ষ্টাইলিছ ষ্টাইলিছ, আমি আৰু আগতে বাতৰি কাগজেহে বনাওঁ, সূতা এডাল লগাই লওঁ আৰু, দৈ দৈ উৰাই ফুওঁ আৰু বতাহ দিলে, কিমান যে ভাল লাগে অ' সঁচাকৈ, মিছাই ক'লে কিডাল হ'ব, সঁচাকৈ দেই, আকৌ কাগজে এৰোপ্লেন বনাওঁতে হেলিকপ্টাৰ বনাওঁ, একদম দলিমাই পঠিয়াই দিওঁ আৰু, উৰি যায় আৰু, খুব ভাল লাগে দেই সঁচাকৈ, সেই ময়ো সেই আগতে আৰু গোটেই মানে কিমান অঘাটন আছিলোঁ, গোটেই মানে ফাগুনৰ মাহত একদম পথাৰৰ মাজে মাজে একদম দৌৰি ফু নহয়, তাৰপিছতে আৰু গধূলি হ'লে আৰু পঢ়িবলৈ সময়ত এনেকুৱানো টোপনি ধৰে অ' একদম চাটুপ চাটুপ দিয়ে নহয়, চাকিটো পোহৰতে পঢ়োঁ আৰু অলপ দেৰি, তাৰপিছত শুই থাকোঁ আৰু, বৰ ভাল লাগিছিলে দেই সঁচাকৈ আগতে, সঁচাকৈ আকৌ দেই, একদম মনত পৰিলে মানে দুখে লাগি যায় আৰু, ফাগুনৰ মাতোতে চবৰে প্ৰিয় পায়, আকৌ সেই পলাশৰ ফুলবোৰ যে পলাশ গছৰ ফুলবোৰ আকৌ হেৰি কি বুলি কয় দৰা কইনা খেলোঁ, ঘৰ
ঘর খোঁজা মাও পলাখ ফুল বুয়ে বুয়ে ঠাই বু সিঙি সিঙি কিছু ভাল লাগে আকৌ ৰঙা ৰঙাকে সেইবোৰ যে মনত পৰিলে মানে সঁচাকে দুখে লাগে আৰু দেই হয় আই মনতে পৰে আৰু বৰ দুখ লাগে দেই অ মই যাওঁচোন দেই দেৰিয়ে হৈছে পাই আইতাই সেই বকি থাকিব নহ'লে ঘৰত ভাত দিবলৈ কৈ আছিলে ভাতকেইটা উলিয়াই দিওঁগে যাওঁচোন দেই থাক যত যত ময়ো যাওঁৱেই আৰু সঁচাকে পাই ফাগুনৰ মাহটো যে চবৰে প্ৰিয় আৰু ৰঙা পলাশ ফুলিব গছবোৰ লঠনা হ'ব বতাহ দিব একদম চাৰিওপিনে চিলা উৰাব আৰু ইমান ভাল লাগে থাকি পিনি সঁচাকে আপোনালোকৰ বা সেই ফাগুনৰ মাহটো কেনেকুৱা লাগে বাৰু জনাবচোন কমেণ্ট কৰি পিনি বাকী আৰু আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ আৰু ভাল পালে যদি লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব তাৰপিছত ছাবস্ক্ৰাইবটো কৰি দিব আৰু তাৰপিছত আগন্তুক ভিডিঅ'বোৰ চাবলৈ আমাৰ ন'টিফিকেশ্যন পাবলৈ হেৰি কৰিব কি বুলি কয় ঘণ্টাটো বজাই থ'ব আৰু আহোচোন দেই হাঁহ পোৱালিকেইটা লৈ যাওঁ মানে নহ'লে মানে গোটেইবোৰ চিলনি ওলাইছে নহয় নেউলে চেউলে ধুই পিনে আৰু গোটেইবোৰ হেক কৰিব আৰু যাওঁ দেই বৈ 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 চুপ চুপ পাতে পাতে ফাগুন নামে পলাখৰে ৰং ৰাঙলি বতাহে কানে কানে ক'লে নহবা উদাস অভিমানী